So guys, যদি আপুনি মোৰ ভিডিওৰ থাম্বনেলটো দেখি এই ভিডিওটো ক্লিক কৰিছে তেনেহলে আজি এই ভিডিওটোত এই কথাটোকে কম যে কেনেকৈ আপুনিও এনে ধৰণৰ এট্ৰেক্টিভ থাম্বনেল বনাবলৈ পাৰিব আপোনাৰ নিজৰ মোবাইলতে আৰু আপোনাৰ ভিডিওত বহুতো ভিউ আনিবলৈ পাৰিব সো আজিৰ এই ভিডিওটো অলপো স্কিপ নকৰাকৈ আপুনি শেষলৈকে চাই থাকক যদি আপোনাৰ ভিডিওটো ভাল লাগে তেনেহলে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি মোৰ এই চেনেলটো নতুনকৈ আহিছে তেনেহলে সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনে ধৰণৰ ভিডিও আপোনালোকে আগলৈও পাই থাকে গতিকে বলক আমি বেছি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো গাইস ইউটিউবত ভিউ পাবলৈ হলে আপোনাৰ থাম্বনেলটো বহুত এট্ৰেক্টিভ হ'ব লাগে যাতে জুনেই নহওক দেখাৰ লগে লগে আপোনাৰ থাম্বনেলত ক্লিক কৰি দিয়ে আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ভিউ পায় আৰু থাম্বনেল সদায় এখন সিনেমাৰ পোষ্টাৰ দৰে হ'ব লাগে যাতে দেখিলেই গম পোৱা যায় যে সেই ভিডিওটোৰ ভিতৰত কি আছে সো আজি মই এই ভিডিওটোত আপোনালোক সকলোকে ইজি মেথড বুজাই কম যে কেনেকৈ আপুনি এইচডি কোৱালিটিৰ থাম্বনেল বনাবলৈ পাৰিব আপোনাৰ নিজৰ মোবাইলতে কিয়নো থাম্বনেল কোৱালিটিও বহুত প্ৰভাৱ পেলায় আপোনাৰ ভিডিওটোৰ ওপৰত আৰু আপোনাৰ ভিডিওত ভিউ হোৱাৰ ওপৰত গতিকে থাম্বনেল ভাল হোৱাৰ লগে লগে তাৰ কোৱালিটিও ভাল হোৱাটো বহুত প্ৰয়োজনীয় গতিকে মই কেনেকৈ কৰো আপোনালোকক দেখাম তাৰ কাৰণে আপোনালোকে এটা এপ ডাউনলোড কৰিব লাগিব যাৰ নাম হৈছে পিক্সেল লেব সেইটো আপোনালোকে প্লে ষ্টৰত অতি সোনকালে পাই যাব আৰু যদি নাপায় তেনেহলে মোৰ ভিডিওৰ ডেসক্ৰিপচনত লিংকটো দি দিম বাৰু তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব গতিকে বলক ভিডিওটো চাই লওক এতিয়া দেখিছে আমি আহি গলো মোবাইল স্ক্ৰিনত গতিকে জাস্ট মই এতিয়া পিক্সেল লেব এপটো ওপেন কৰি লম ওপেন কৰি লোৱাৰ পিছত আপোনালোকে ফাৰ্স্ট এনে ধৰণে এটা ইন্টাৰফেস দেখা পাব য'ত আপোনালোকে দেখিছে নিউ টেক্সট বুলি এটো সিলেক্ট হৈ আছে গতিকে আমি কি কৰিম এটো ডিলিট কৰি দিম ডিলিট কৰাৰ পিছত তাৰ পিছত আহিছে এই থাম্বনেলটো সাইজটো মিলাব লগা আছে ঠিক আছে তো আপোনালোকৰ থাম্বনেলৰ সাইজটো কিমান হেটো যদি আপোনালোকে নাজানে ইয়াত হেটো এডভান্স দিয়া হৈ আছে যেনে আপোনালোকে যদি ইয়াত থ্ৰী ডটত গৈ ইয়াত আছে ইমেজ সাইজ ইয়াত ক্লিক কৰি আপোনালোকৰ ইয়াত দেখিছে কাস্টমত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত ইউটিউব থাম্বনেল বুলি এটা অপচন দেখা পাব য'ত ইউটিউব থাম্বনেল সিলেক্ট কৰাৰ লগে লগে 16:9 ৰেশিও ইয়াত সিলেক্ট হৈ গৈছে তাৰ পিছত ওকে কৰি দিয়াৰ পিছত এই যেটো সাইজটো দেখিছে এইটো সম্পূৰ্ণ ইউটিউব থাম্বনেলৰ এটা সাইজ গতিকে এইটো অটোমেটিক্যালি মিলি গৈছে তাৰ পিছত আপোনালোকে যদি ব্যাকগ্ৰাউণ্ড চেঞ্জ কৰিব বিচাৰে তেনেহলে ইয়াত এই অপচনটোত গৈ আপোনালোকে কালাৰত গৈ আপোনালোকে যিকোনো কালাৰ ব্যাকগ্ৰাউণ্ড লৈ তাত আপোনালোকে টেক্সট এড কৰি হেতু বনাব পাৰে ঠিক আছে তো মই কালাৰ এড নকৰো বাৰু মই এটা পিকচাৰ এড কৰিম পিকচাৰ এড কৰিব লগা হলে কি হয় যত আপোনালোকে দেখিছে এটা ওপৰত প্লাস আইকন এটা আছে হেতু ক্লিক কৰাৰ লগে লগে ইয়াত ফ্ৰম গ্যালাৰীত গৈ আপোনালোকে সেই ফটোটো সিলেক্ট কৰি ল'ব পাৰে আৰু সিলেক্ট কৰি লোৱাৰ পিছত ইয়াত কিছু অপচন দিয়া আছে দেখিছে ইয়াত ৰোটেট কৰিব পাৰে ঠিক আছে আৰু তাৰ পিছত লেফট ৰাইট এনে ধৰণে কৰিব পাৰে তাৰ পিছত এটো ওকে কৰি ল'ব ওকে কৰি লোৱাৰ পিছত আপোনালোকে এই ফটোটো থাম্বনেলৰ সম্পূৰ্ণ গোটেইটো লগত মিলাই লম দেখিছে মোৰ মিলোৱা হৈ গৈছে তাৰ পিছত ইয়াত মই লিখিম ধৰি লওক টেক্সট এড কৰিম গতিকে টেক্সটত গৈ আপোনালোকে টেক্সট এড কৰিব পাৰে যেনেকৈ মই আপোনালোকক দেখাইছো যেনেবা মই ইয়াত প্ৰফেশনেল লিখি ললো প্ৰফেশনেল লিখি লোৱাৰ পিছত এটো ওকে কৰি দিলো আৰু এটো ওকে কৰি দিয়াৰ লগে লগে ইয়াত আপোনালোকে এই এটোত দেখিছে এইটোত গৈ বলে আপোনালোকৰ ইয়াৰ ফন্টটো চেঞ্জ কৰিব পাৰে যেনে ইয়াত ফ্ৰন্ট গলো ফ্ৰন্ট গৈ বলে আপোনাৰ ইয়াত কোনটো বিচাৰে হেটো আপোনালোকে ধুনিয়াকৈ ইয়াত অপচন দিয়া হৈছে এটো সিলেক্ট কৰি ল'ব পাৰে সিলেক্ট কৰি লোৱাৰ পিছত এটো ইয়াৰ সাইজটো আপোনালোকে এনে ধৰণে মিলাব পাৰে যেনেকৈ মই ইয়াত মিলাই লৈছো দেখিছে আৰু এটো মিলাই লোৱাৰ পিছত ইয়াত ব্যাকগ্ৰাউণ্ডটো দিব পাৰে যেনেকৈ দেখিছে মই ইয়াত এটো ব্যাকগ্ৰাউণ্ড অপচন আছে দেখিছে জাস্ট ব্যাকগ্ৰাউণ্ডত গলো আৰু এটো ইনেবল কৰি দিলো আৰু ইনেবল কৰি দিয়াৰ পিছত ইয়াত কি হ'ব ব্যাকগ্ৰাউণ্ডত আপোনালোকে কি কালাৰ ৰখাব বিচাৰে হেটো ইয়াত অপচন আছে যেনে ধৰি লওক হোৱাইট ৰেড আপোনালোকে যি কালাৰ ৰখাব বিচাৰে হেটো আপোনালোকে ৰখাব পাৰে তো মই ইয়াত এটা কালাৰ চাই লওঁ বাৰু যেনেবা ৰেড ৰখালো আৰু ইয়াত লেফট এইবিলাকো মিলাব পাৰে ঠিক আছে তো মই এটো মিলাই ললো প্ৰফেশনেল আৰু ইয়াৰ পিছত মই আইকন এটা এড কৰিম ইউটিউবৰ যেটো একে ধৰণৰ এটা ফটো হয় ন গতিকে মই এটো আপোনালোকৰ এটো সিলেক্ট কৰি ইয়াত দি দিলো ঠিক আছে এটো ইমানখিনি ডাঙৰ কৰি দিম তো যিমানখিনি লাগে আপোনালোকে সিমানখিনি ডাঙৰ কৰি দিব পাৰে তাৰ পিছত আৰু আপোনালোকৰ ইয়াত আহিলে ইউটিউব থাম্বনেল বুলি মই ইয়াত দি দিছো যেনিবা ঠিক আছে তো এটো টেক্সট এটা এড কৰিব লাগিব আকৌ একে ধৰণৰ প্লাস চিনত যাব টেক্সট সিলেক্ট কৰিব আৰু ইয়াত ডাবল ক্লিক কৰি টেক্সটটো ওপেন হ'ব তাৰ পিছত আপোনালোকে ইয়াত টাইপ কৰিব ইউটিউব দেখিছে ইউটিউবটো আহি গল তাৰ পিছত এটো যেনেবা মই আকৌ ঠিক তেনে ধৰণে এটোত আছে তাত গৈ আপোনালোকে ইয়াৰ ফন্টটো সিলেক্ট কৰি ল'ব লাগিব ফন্টটো আপোনালোকে ধৰি লওক এটো মই এবাৰ সিলেক্ট কৰি লৈছো এইটো সিলেক্ট কৰি লোৱাৰ পিছত এটো ডাঙৰ সৰু কৰিব পাৰিব ডাঙৰ সৰু কৰি ইয়াৰ কালাৰটো চেঞ্জ কৰিব পাৰিব কালাৰত যাব জাস্ট ৰেড কৰি দিছো ঠিক আছে বা ব্ল্যাক কৰি দিলে কিন্তু ভাল লাগে
যোনটো ভাল লাগে আপুনি সেইটোও কৰিব পাৰিব আৰু যদি এই ইউটিউব এপটোত এই ইউটিউব টেক্সটটোত যদি আপোনালোকে বেকগ্ৰাউণ্ড বনাব বিচাৰে যেনেকৈ মই দেখাই দিছোঁ চাওক মানে বেকগ্ৰাউণ্ড লাইন বনাব বিচাৰে তেনেহ'লে এই ষ্টকত গৈ এইটো ইনেবল কৰি দিব আৰু এইটো হোৱাইট ৰখাই দিব ঠিক আছে তো এইটো এটা ইউনিক হৈ গ'ল আৰু তাৰ পিছত আহিছে আপোনালোকৰ একেবাৰে তলত আকৌ টেক্সটত গৈ আপোনালোকে এইটো নিউ টেক্সট আছে ন তাত ডাবল ক্লিক কৰাৰ পিছত এনেধৰণে আহিব তাত আপোনালোকে টেক্সটটো লিখিব পাৰিব যেনে মই ইয়াত THUMBN এইটো থাম্বনেইল লিখি ল'লোঁ ঠিক আছে তো থাম্বনেইল লিখি ল'লোঁ আৰু থাম্বনেইলটো এইটো বেকগ্ৰাউণ্ডত টাচ কৰা গৈছে এইটো থাম্বনেইলটো এনেধৰণে টানি ল'লোঁ ঠিক আছে তো ইয়াৰো যদি মই ফন্ট চেঞ্জ কৰিব বিচাৰোঁ তেনেহ'লে ফন্ট চেঞ্জ কৰিব পাৰোঁ জাষ্ট আপোনালোকে ফন্টত যাব আৰু এইটো ফন্টটো আপোনালোকে চেঞ্জ কৰিব বিচাৰে যেনেকৈ মন যায় তেনেকৈ আৰু ইয়াৰো যদি আপোনালোকে বেকগ্ৰাউণ্ড দিব বিচাৰে তেনেহ'লে এইটো বেকগ্ৰাউণ্ড দিব পাৰে তো মই ইয়াৰ বেকগ্ৰাউণ্ডটো দি দিছোঁ বাৰু ঠিক আছে তো এনেধৰণে আপোনালোকে বনাই ল'ব ঠিক আছে বনাই লোৱাৰ পাছত এইটো হৈ গৈছে এটা চিম্পল থাম্বনেইল মই আপোনালোকক দেখাম য'ত আপোনালোকে এইটো ছেভ কৰি ল'ব বিচাৰে তেনেহ'লে ইয়াত দেখিছে এটা ছেভ অপশ্যন আছে ইয়াত গৈ আপোনালোকে ছেভ এজ ইমেজ আৰু ইয়াত কাষ্টম আছে আপোনালোকে ইয়াত কোৱালিটিটো ছিলেক্ট কৰি ল'ব পাৰে যেনে ভেৰি হাই আল্ট্ৰা আপোনালোকৰ থাম্বনেইল যেতিয়া আপলোড কৰিব তাত 2 MB বা তাতকৈ যদি ওপৰত হয় তেনেহ'লে আপলোড নহয় গতিকে আপোনালোকে 2 MBতকৈ তলত কৰিব চেষ্টা কৰিব গতিকে ভেৰি হাই কৰি দিলে ছেভ টু গেলাৰী অ'কে এইটো ছেভ হৈ গৈছে গেলাৰীত ঠিক আছে তো মই এইটো বেক কৰি ল'ম বেক কৰি লোৱাৰ পিছত আকৌ অ'পেন কৰি এটা নতুন থাম্বনেইল বনাম যেনেধৰণে আকৌ ঠিক তেনেদৰে প্ৰথমত যেনেকৈ দেখাইছিলোঁ ঠিক তেনেকৈয়ে থ্ৰী ডটত ক্লিক কৰি আপোনালোকৰ ইমেজ চাইজত গৈ আপোনালোকৰ ইউটিউব থাম্বনেইলটো ছিলেক্ট কৰি ল'লোঁ ছিলেক্ট কৰি লোৱাৰ পিছত ইয়াত যেনিবা মই আপোনালোকক এটা বেকগ্ৰাউণ্ড লৈ ল'লোঁ বেকগ্ৰাউণ্ডটো হৈছে আপোনালোকে ইউটিউবত যিটো থাম্বনেইল দেখিছে এই থাম্বনেইলটো মই বনাই আছোঁ চাওক এইটো কালাৰ লৈ ল'লোঁ অ'কে তাৰপিছত আকৌ আপোনাৰ ফ্ৰম গেলাৰীত গৈ পেলাই যিটো থাম্বনেইল বনালোঁ এই থাম্বনেইলটো মই ছিলেক্ট কৰি ল'ম ছিলেক্ট কৰি লোৱাৰ পিছত এইটো ছাইডত লগাই দিছোঁ ঠিক আছে ছাইডত লগাই দিছোঁ দিয়াৰ পাছত আকৌ এইটো ষ্টক কৰি দিছোঁ এইটো ষ্টকত গৈ আকৌ আপোনাৰ এইটো বেকগ্ৰাউণ্ডটো হোৱাইট কৰি দিছোঁ দেখিছে হোৱাইট লাইনটো বনি গৈছে এইটো এনেধৰণে তাৰপিছত মই কি কৰিম মোৰ ফটো এটা যদি এড কৰি দিব বিচাৰোঁ তেনেহ'লে ঠিক তেনেকৈ ফ্ৰম গেলাৰীত গৈ পেলাই আৰু মোৰ ফটোটো এড কৰি দিম যেনেকৈ এইটো এড কৰি দিলোঁ এইটো এড কৰি দিয়াৰ পিছত মই এইটো ইফাললৈ লৈ আনো ইফাললৈ লৈ অনাৰ পিছত এই ফটোটো মই এডজাষ্ট কৰিবলৈ ইয়াত মিলাই দিম ঠিক আছে তো আপুনি মই যেনেকৈ ধৰণে দেখাই দিছোঁ আপোনালোকেও তেনেধৰণে কৰিব আপোনালোকে থাম্বনেইল কিমান ষ্টাইলত বনাব বিচাৰে সেইটো আপোনালোকৰ মেথড ঠিক আছে মই জাষ্ট কেনেকৈ বনাই ক'ত কি লগায় কেনেধৰণৰ ইফেক্ট লগায় বা আপোনালোকৰ ষ্টাইলটো বা আপোনালোকৰ ফন্ট চাইজটো কেনেধৰণে বনায় মই সেইটো দেখাই আছোঁ তাৰ ইউনিক ডিজাইন যদি আপোনালোকে দিব বিচাৰে এইখিনি কথা শিকিলে আপোনালোকে সেইটো নিজে এটা ক্ৰিয়েটিভ দিমাগ লৈ আপোনালোকে বনাব পাৰে ঠিক আছে তো মই যেনেকৈ বনাই আছোঁ দেখিছে এনেধৰণে মই ফটোটো সম্পূৰ্ণ ধুনীয়াকৈ মিলাই লৈছোঁ এইটো মই ফাইনেল থাম্বনেইল বনাইছোঁ গতিকে এনেধৰণে মিলাই লৈছোঁ মিলাই লোৱাৰ পাছত দেখিছে এইটো এনেধৰণে হৈ গৈছে টেক্সটত গৈ টাইপ কৰিম হাউ টু ক্ৰিয়েট এইটো ডাঙৰ হাতেৰে দিওঁ বাৰু হাউ টু CREAT হাউ টু ক্ৰিয়েট সেইটো মই এইখিনিত লগাই দিম ঠিক আছে তো দেখিছে হাউ টু ক্ৰিয়েট হৈ গৈছে মই যেনিবা এইটো এনেধৰণে দি দিলোঁ ঠিক আছে তো আপোনালোকে দেখিছে তাৰপিছত হাউ টু ক্ৰিয়েট এইটো দি দিলোঁ এইটো দিয়াৰ পাছত আপোনালোকৰ বেকগ্ৰাউণ্ড আৰু ফন্টটো চেঞ্জ কৰিম এইটো ফ্ৰণ্ট আপোনালোকে ফ্ৰণ্টটো এনেধৰণে দিব পাৰে ঠিক আছে তো মই দি দিছোঁ ফ্ৰণ্ট আৰু ইয়াৰ যদি বেকগ্ৰাউণ্ডটো আপোনালোকে বনাব বিচাৰে ধৰি লওক আপোনালোকৰ বেকগ্ৰাউণ্ডটো এইটো বেকগ্ৰাউণ্ড এইটো এনেবল কৰাৰ লগে লগে আপোনালোকৰ বেকগ্ৰাউণ্ডটো বনি গৈছে তাৰপিছত বেকগ্ৰাউণ্ডত আপোনালোকে কি কালাৰ ব্যৱহাৰ কৰিব বিচাৰে সেইটো আপোনালোকে ইয়াত চুজ কৰিব লাগিব যেনেকৈ মই ইয়াত ধৰি লওক ৰেড ব্লেক কোনটো কালাৰ এনেকৈ চাই ল'ব লাগিব আপোনালোকে চাই ল'ব কোনটো কালাৰ বেছি ভাল লাগে যিটো বেছি ভাল লাগে আপোনালোকে সেইটোৱে দিব ঠিক আছে তো মই এইটো ৰেড কালাৰটো দিছোঁ ঠিক আছে দিয়াৰ পাছত ইয়াৰ বেকগ্ৰাউণ্ডটো এনেধৰণে দি দিলোঁ দিয়াৰ পিছত দেখিছে মোৰ মাথাটো থাকি গৈছে গতিকে মই কি কৰিম ফটোটোত ছিলেক্ট কৰিম ছিলেক্ট কৰাৰ পিছত আপোনালোকে এই অপশ্যনটোত যাব গৈ আপোনালোকে এই অপশ্যনটোত যাব ইয়াত দেখিছে টু ফন্ট বুলি এটা অপশ্যন আছে সেই ফন্টত ছিলেক্ট কৰি ল'ব ফন্টত ছিলেক্ট কৰাৰ লগে লগে এনেধৰণে আহি গৈছে দেখিছে কি ধুনীয়া এটা প্ৰফেচনেল থাম্বনেইল হৈ গৈছে তাৰপিছত এইটো ফটোটো মিলাই ল'ব মিলাই লোৱাৰ পাছত আৰু এই টেক্সটটোত গৈ আপোনালোকৰ যিটো বেকগ্ৰাউণ্ড আছিলে সেই বেকগ্ৰাউণ্ডটো আপোনালোকে কাষ্টমাইজ কৰিব পাৰে যেনেধৰণে মই দেখুৱাইছোঁ আপোনালোকক সেইটো লগাই দিলে আৰু ইয়াৰ
ওপৰৰ সাইডটো আৰু ইয়াৰ তলৰ সাইডটো দেখিছে সেইটো মই এনে ধৰণে মিলাই দিলো বাৰু আৰু এই আখৰটো যদি মই সাইডটো বৰ্ডাৰ এটা বান্ধিব বিচাৰো তেনেহলে এই ষ্টকত গৈ বলে মই এটো ইনেবল কৰি দিলো দি বলে এটো মই ব্ল্যাক কৰি দিলো ঠিক আছে ব্ল্যাক কৰি দিয়াৰ পিছত ইয়াত এটো কিমান ডাঙৰ সৰু কৰিব বিচাৰে সেইটো আপোনালোকে কৰিব পাৰে তো মই এটো ওকে কৰি দিলো ওকে কৰি দিয়াৰ পিছত আৰু এটা আছে তাত যেনিবা মই ইয়াত লিখি দিলো যে আসামিজত লিখি দিলো এটো আপোনালোকে লিখিবলৈ পাৰিব কেনেকৈ বনাব চাওক যেনিবা মই লিখি দিলো কেনেকৈ বনাব চাওক কেনেকৈ বনাব চাওক ঠিক আছে তো এইটো মই ইয়াত লিখি দিলো লিখি দিয়াৰ পিছত এইটো মই ফ্ৰণ্টটো চেঞ্জ কৰি দিওঁ বাৰু ফ্ৰণ্টটো চেঞ্জ কৰি দিওঁ ফ্ৰণ্টটো ধৰি লওক আপোনালোকৰ বাস এটো দি দিলো কেনেকৈ বনাব চাওক তাৰ পিছত আৰু ব্যাকগ্ৰাউণ্ডটো দি দিওঁ ব্যাকগ্ৰাউণ্ডটো দিলে আৰু ভাল হ'ব উজ্জ্বলি থাকিব মানে গতিকে ইয়াৰ ব্যাকগ্ৰাউণ্ডটো মই দেখিছে এনে ধৰণে দি দিলো তাৰ পিছত এটো হৈছে আপোনালোকৰ ফাইনাল থাম্বনেল গতিকে এটো সেভ কৰিব লগা হলে ঠিক তেনেকৈ মই এটো সেভ কৰো সেভ এজ ইমেজ কাস্টম আৰু আল্ট্ৰা কৰিলো সেভ কৰিলো সেভ কৰাৰ পিছত মই এটো হোম কৰিম হোম কৰি মই ইয়াত আপোনালোকৰ এই ৰিজল্যুশনটো দেখাম বাৰু এটো ৰিজল্যুশনটো দেখিছে এটো ডিটেইলছত গলে 2.42 MB হৈ যায় দেখিছে গতিকে এটো নহব গতিকে কি হ'ব লাগিব এটো আকৌ আপোনালোকে সেভ এজ আপোনালোকে ভেৰি হাই কৰিব লাগিব গতিকে হৈ গৈছে দেখিছে গতিকে আজিলৈ ইমানখিনি আছিল ভিডিওটোত যদি আপোনালোকে ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব গতিকে বাই বাই জয় হিন্দ